everyone মোৰ চেনেলত আপোনালোকে সদায় এডুকেশ্যনাল ভিডিঅ'বোৰে দেখে আজি ভাবিছো অকমান বেলেগ কিবা এটা আনো আসলতে ভবা নাছিলো কিন্তু ৰাতিপুৱাৰ এই আমেজটো ভাবিলো আপোনালোককো দেখুৱাম সদায় ৰাতিপুৱা ঐতিহাসিক বৰপুখুৰী পাৰত এনেকৈ খোজ কাঢ়োতে যিটো আমেজ যিটো সোৱাদ লাগে সেইটো আপোনালোকক অকমান তাৰে আভাস দিওঁ বুলি ভাবিলো কোৱাৰ প্ৰয়োজন নাই কিমান যে ধুনীয়া আমাৰ বৰপুখুৰী পাৰটো চাওকচোন সেয়া পদুম ফুলি আছে আমাৰ শিৱদৌল বিষ্ণুদৌল দেৱীদৌললৈ ইয়াৰ পৰাই পদুম ফুলবোৰ ছিঙি লৈ যায় চাৰিওফালে বৰপুখুৰীৰ চাৰিওফালে এনেকেই পদুম ফুলি আছে বিভিন্ন ধৰণৰ মাছবোৰক বিভিন্ন ধৰণৰ মানুহ আহি ইয়াত খাবলৈ দিয়েহি হাঁহবোৰ চৰি থাকে বিভিন্ন ধৰণৰ পৰ্যটক চৰাইবোৰো আহে এইটো সময়ত অৱশ্যে নাই আৰু যেহেতু মই ৰাতিপুৱাই আহিছোঁ আজি মোৰ লগতে আপোনালোকৰো ভাগ্য ভাল মই বান্দৰ কেইটামান দেখিছোঁ ইয়াত সিহঁতি কিনো কৰিছে চাওকচোন বেকগ্ৰাউণ্ড মিউজিক বেলেগকৈ দিয়াৰ প্ৰয়োজন আছে জানো সেই কেতেকী চৰাইকেইটাই মাতিয়ে আছেচোন কেতেকী চৰাইকেইটাই কুলি চৰাইকেইটাৰ লগত কম্পিটিশ্যন কৰিছে নেকি ৰাতিপুৱাৰ ইয়ালৈ আহি কিমান যে মনৰ শান্তি পোৱা যায় অহাজনেহে বুজিব তথাপি আপোনালোকেও অকণমান অনুভৱ কৰিব পাৰে নেকি চাওকচোন আৰু অকণমান আগবাঢ়ি যাওঁ এতিয়া দেখুৱাইছোঁ শিৱসাগৰৰ টেনিছ ক্লাব য'ত মোৰ হাজবেণ্ড চিফ কোচ হিচাপে কাম কৰে এয়া টাই আহোম মিউজিয়াম তাৰপিছতে লৈ যাওঁ এখন শিশু উদ্যান কেইবাখনো শিশু উদ্যান বৰপুখুৰী পাৰে পাৰে আছে কিন্তু এইখন মোৰ চবতকৈ ভাল লগা মোৰ শিশুটোৰো এয়া চবতকৈ প্ৰিয় মোৰ শিশু বুলিয়ে নহয় গোটেই শিৱসাগৰ যিমানবোৰ শিশু আছে ইয়ালৈ হয়তো নহাকৈ কোনোৱে থকা নাই প্ৰায় আহে শনি দেওবাৰে উইকেণ্ডত লৈ আহে মাক দেউতাকে ইয়াত বিভিন্ন ধৰণৰ চিছ টয় ট্ৰেইন চুইং এইবোৰ পোৱা যায় আৰু সেয়েহে তেওঁলোকে বৰ ভাল পায় ইয়াত শিশুৰ হাঁহিয়ে খলকনি তুলি থাকে এতিয়া লকডাউনৰ কাৰণে অকণমান বন্ধ হৈ আছে যদিও জাংচনটো টয় ট্ৰেইনৰ এইটোৱে জাংচন ইয়াৰ পৰাই মানুহবোৰ উঠে মাক দেউতাকবোৰ শিশুবোৰৰ লগত আগবাঢ়ি গৈছোঁ বৰপুখুৰীৰ মাজে মাজে এনেকৈ বহিবলৈ ঠাই দিয়া হৈছে কাৰণ আমাৰ বৰপুখুৰীটো বহুত ডাঙৰ প্ৰায় 3.5 কিলোমিটাৰমান সেয়েহে আমি বেলেগত খোজ নাকাঢ়িলেও হৈ যায় ইয়াত যদি দুপাক মৰা হয় তেতিয়াতো কথাই নাই আৰু মই প্ৰায় এপাকে মাৰোঁ কিন্তু কেতিয়াবা
দুপাকো হৈ যায়। বৰপুখুৰী পাৰ্কেইটা এনেকৈ এষ্টেটিক চেঞ্চ দিব চেষ্টা কৰা হৈছে। চাওকচোন ইমান ধুনীয়া ধুনীয়া ফুলবোৰ ফুলি আছে। বাঢ়ি যাওঁ আকৌ। ইয়াৰ পৰাই আৰম্ভ হৈছে শিৱসাগৰ চেণ্ট্ৰেল জেইল। যদিও মই ইয়াৰ ভিডিঅ'খিনি মই নকৰোঁ, এলাউড আছেনে নাই নাজানো। এয়া শিৱসাগৰ কমাৰ্চ কলেজ। ইয়াতে মোৰ ভাই বোৱাৰীয়ে চাকৰি কৰি আছে। গছবোৰে কেনপি বনাই পেলাইছে। ওপৰলৈ চাওকচোন এবাৰ। বাৰ্ডছ ভিউ টাৱাৰ। আগতে আমি ইয়াৰ ওপৰত উঠি বৰপুখুৰীত
চৰাইবোৰ চাইছিলোঁ। এয়া আমি আহি পালোহি বিষ্ণুদৌল, তাৰপিছতে আছে শিৱদৌল, তাৰপিছতে আছে দেৱীদৌল। মই দৌলকেইটা বেলেগ এটা ভিডিঅ'ত পিছত আপলোড কৰিবলৈ চাম। আজি অকল বৰপুখুৰী পাৰটোকে দেখুৱাইছোঁ আপোনালোকক। পাৰতে আমাৰ ডিচি কোৰ্ট আছে, ডিচি পানীয়া আছে, বিভিন্ন ধৰণৰ বিউৰ'ক্ৰেট অফিচ, এইবোৰ এছ পি বাসস্থান, এডিশ্যনেল এছ পি বাসস্থান সকলোবোৰ আছে। মই সেইবোৰ নেদেখুৱাওঁ পিছে, কাৰণ মই নেচাৰৰ ওপৰতহে গুৰুত্ব দিছোঁ। এই বিল্ডিংটো সাইবাবার সোঁৱৰণত কৰা। লিগেল লাইব্ৰেৰী, এয়া এটা চাৰ্চ, গীৰ্জা। অফ স্কুলছৰ অফিচটো, তাৰপিছতে আছে বুদ্ধ মন্দিৰটো। আৰু এতিয়া আমি শেষ হ'লোঁ আৰু আমি ঘৰমুৱা হৈছোঁ। আশা কৰোঁ ভিডিঅ'টো ভাল লাগিলে। থেংক ইউ।